Hello friends, apunalok hokoluke mor YouTube channel assamtube.com lo swagatam janaisu. Aji jitu poster bikhe kobole aisu hetu hoise engineer hokolor babe post. Post hoise total number of post hoise 82 ta aru salary khub bhal 18000 pora 26000 taka loi. Ahok sun sao baki bur information yate ki dia hoise. এটো অর্গানাইজ কৰিছে মহাৰাষ্ট্ৰ ষ্ট্ৰেট ইলেক্ট্ৰিচিটি ডিষ্ট্ৰিবিউচন কোম্পানীয়ে গভৰ্ণমেণ্ট জব হয় টোটেল পোষ্ট হৈছে 82 টা লোকেচন আছে মহাৰাষ্ট্ৰ আৰু পোষ্ট নেম হৈছে ইঞ্জিনিয়াৰ অৰ্থাৎ ইঞ্জিনিয়াৰ সকলৰ বাবে এটো এটা হুনালি সুযোগ এপ্লাই মোড হ'ব অফলাইন ষ্টাৰ্ট হৈ গৈছে 4 তাৰিখ ফেব্ৰুৱাৰী মাহৰ 4 তাৰিখৰ পৰা এপ্লাই আৰম্ভ হৈ গৈছে আৰু লাষ্ট ডেট হৈছে ফ্ৰেণ্ডছ 15 তাৰিখ অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব ইয়াতে ভেকেন্সিবিলাকৰ নাম দি দিয়া হৈছে ইঞ্জিনিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট বিদ্যুৎ সহায়ক উপকেন্দ্ৰ সহায়ক এইবোৰ দি দিছে কোৱালিফিকেশ্যন লাগিব 10th পাছ 12th পাছ তাৰপিছত গ্ৰেজুৱেশ্যন লাগিব ইঞ্জিনিয়াৰিঙত হ'ব লাগিব গ্ৰেজুৱেশ্যন এজ দিছে মিনিমাম এজ 18 বছৰ আৰু মেক্সিমাম 27 অৰ্থাৎ 27 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব চেলাৰী খুব ভাল দিছে 18000ৰ পৰা 26000লৈকে দিছে মোড অফ ছিলেকশ্যন অৰ্থাৎ ছিলেকশ্যন প্ৰক্ৰিয়া হ'ব ৰিটেন এক্সাম হ'ব ৰিটেন এক্সামত যিসকলে পাছ কৰিব তেওঁলোকৰ বাবে ইণ্টাৰভিউ ব্যৱস্থা কৰা হ'ব ইণ্টাৰভিউৰ পিছত ফাইনেল লিষ্টখন তেওঁলোকে ওলাই দিব এপ্লিকেশ্যন ফিজ দিছে ফ্ৰেণ্ডছ 250 টকা অৰ্থাৎ আপোনালোকে এপ্লাই কৰিব 250 টকা দিব লাগিব অনলাইন মোড তেওঁলোক যিসকলে অনলাইন কৰিব বিচাৰে তেওঁলোকে তেওঁলোকৰ ৱেবছাইটটো দি দিছে গতিকে সেই ৱেবছাইটৰ জৰিয়তে আপোনালোকে অনলাইন কৰি ল'ব পাৰে গতিকে 15 তাৰিখৰ আগতে যিসকলে ইঞ্জিনিয়াৰিং কৰি থৈছে বা 12th পাছ কৰিছে 10th পাছ কৰিছে তেওঁলোকৰ কাৰণে এপ্লাই কৰিব ভাল হ'ব 15 তাৰিখৰ আগতে আপোনালোকে এপ্লাই কৰি ল'ব যিসকলে বাহিৰত গৈ চাকৰি কৰিব বিচাৰে যিহেতু মহাৰাষ্ট্ৰ হয় গতিকে মহাৰাষ্ট্ৰলৈ গৈ যিসকলে বিচাৰিব তেওঁলোকে এপ্লাই কৰিব পাৰে এই আছিলে 82টা পোষ্ট ভালেখিনি পোষ্ট অল অভাৰ ইণ্ডিয়া এপ্লাই কৰিব গতিকে টাফ কম্পিটিশ্যন হ'ব চাগে আশা কৰোঁ আপোনালোক ভিডিঅ'টো চাই যথেষ্ট পৰিমাণে উপকৃত হৈছে মোক আগলৈ এনেকৈ আগবাঢ়ি যাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব ধন্যবাদ